একেবাৰে কোমল কোমল ৰসগোল্লা এয়া মই আপোনালোকৰ ওচৰত এটা ভাঙি দেখুৱাইছোঁ কেনেকৈ বনালে এই ৰসগোল্লাবিধ কোমল হয় এই দেখিছেনে চাওঁ আহক তেতিয়াহ'লে হেল্ল' এভৰিৱান ছবিজ লাইফ ষ্টাইল আছাম চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকলৈ লৈ আহিছোঁ এবিধ কোমল কোমল ৰসগোল্লা এই ৰসগোল্লাবিধ একেবাৰে সহজ বনাবলৈ একো টান নহয় আপোনালোকেও এইদৰে কোমল ৰসগোল্লা ঘৰতে বনাব পাৰিব কেইটামান মাত্ৰ টিপছ ফলো কৰিলেই হয় তেতিয়াহ'লে বলক মই এই ৰসগোল্লাবিধনো কেনেকৈ বনালোঁ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ এতিয়া মই চচত গৰু গাখীৰ লৈছোঁ গৰু গাখীৰ ৰসগোল্লা বনাবলৈ বেছি ভাল হয় আপোনালোকে বেলেগ গাখীৰো ইউজ কৰিব পাৰে কিন্তু গৰু গাখীৰ ফেটৰ পৰিমাণটো কম থাকে সেই গৰু গাখীৰ বেছি ভাল হয় এতিয়া মই গেছটো অন কৰি দিছোঁ আৰু গেছটো অন কৰি গাখীৰখিনি আপোনালোকে বঢ়াই থৈ নিদিব লৰাই থাকিব এইদৰে লৰাই থাকিলে দুটা উতল আহি গ'লেই হৈ যায় গাখীৰখিনি এইদৰে দুটা উতল আহি গৈছে এইখিনি এতিয়া মই গেছটো অফ কৰি লৈ 4 মিনিটৰ বাবে ঠাণ্ডা হ'বলৈ দিম তাৰপিছত ভিনেগাৰ দি ফটাই ল'ম গাখীৰখিনি ফটাবলৈ আপোনালোকে নেমু ব্যৱহাৰ কৰিব পাৰে মই নেমু সলনি ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ মই এতিয়া ইয়াত 2 চামুচ ভিনেগাৰ দি ল'ম আধা কাপ পানীত এইদৰে 2 চামুচ ভিনেগাৰ দি লৰাই ল'লোঁ এতিয়া গাখীৰখিনিও মোৰ ঠাণ্ডা হৈ গৈছে এতিয়া অলপ অলপকৈ মই ভিনেগাৰৰ পানীখিনি ইয়াত দি যাম আৰু লৰাই যাম গোটেইখিনি একেলগে ঢালি নিদিব এতিয়া এইদৰে লৰাই থাকিব অলপ সময় পিছতে গাখীৰখিনি ভালদৰে ফাটি যাব চাবচোন এয়া চাওক গাখীৰখিনি ফাটিছে একেবাৰে সহজ এইদৰে ফাটিলেই হ'ল আপোনালোকে নেমু ব্যৱহাৰ কৰিব পাৰে এয়া মোৰ চানা ৰেডি হৈ গৈছে এতিয়া এখন কটনৰ চাফা ফটাকানি ল'ম লৈ পেলাই ইয়াত তলত এটা চৰিয়া ৰাখি মই এইখিনি চানাখিনি ইয়াত দি দিছোঁ চাওক এইদৰে এতিয়া অলপ চেপি ল'ম আমি ইয়াত যিহেতু ভিনেগাৰ ইউজ কৰিছোঁ টেঙা হ'ব সেই আকৌ এইখিনি চানাখিনি ধুই ল'ম এইদৰে পানী দি আপোনালোকে ভালদৰে ধুই ল'ব চানাখিনি তেতিয়া টেঙা টেঙা ভাৱটো নাইকিয়া হৈ যাব এইদৰে মই দুবাৰ ধুই ল'ম আজি যদি কোনোবা নতুনকৈ বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব এয়া চাওক এতিয়া মোৰ চানাখিনি এইদৰে ধুই হৈ গৈছে এতিয়া ভালদৰে চেপি ল'ব এইদৰে চেপি হৈ যোৱাৰ পিছত আপোনালোকে এই ফটাকানিখনতে এটা টোপোলা বনাই আধা ঘণ্টাৰ বাবে ক'ৰবাত ওলোমাই থৈ দিব টাইটকৈ বান্ধি থৈ দিব এইদৰে আধা ঘণ্টা ৰাখিলেই হৈ যায় আমাৰ চানাখিনি ৰেডি হৈ যাব এতিয়া আধা ঘণ্টাৰ পিছত মোৰ এই চানাখিনি ৰেডি হৈ গৈছে চাওক পানী নাইকিয়া হৈ গৈছে বেছি শুকাই যোৱাও ভাল নহয় বেছি শুকাই হৈ গ'লে আপোনালোকৰ ৰসগোল্লাটো হাৰ্ড হৈ যাব এতিয়া মই চানাখিনি এইদৰে মিহিকৈ ভাঙি ল'ম হাতেৰে আপোনালোকে যদি চানাখিনি অলপ পানী পানী পায় তেতিয়াহ'লে আকৌ অলপ সময় কাৰণে আপোনালোকে বান্ধি থৈ দিব মই আধা ঘণ্টাতে এইখিনি ৰেডি হৈ গৈছে এতিয়া মই হাতৰ এই অংশখিনি দি লাহে লাহে মুঠি যাম বেছি হাৰ্ডকৈ নকৰিব একে আলসুৱা হাতেৰে কৰিব লাগে চানাখিনি মুঠাৰ লগতো বহুত কথা আছে এইদৰে কোমল হাতেৰে যদি এইখিনি মুঠি লয় ৰসগোল্লাবিধ বহুতেই কোমল হয় এইদৰে 10 মিনিটমান মুঠিব লাগে চানাখিনি একেবাৰে মিহি হৈ যাব লাগে এইদৰে আপোনালোকে মুঠি থাকিব 10 মিনিটমান বহুতৰে ৰসগোল্লা বনালে ফাটি যায় কিন্তু আজি মই আপোনালোকক এটা একে সহজ টিপছ দিম এই টিপছটো যদি আপোনালোকে ফ'ল' কৰে আপোনালোকৰ ৰসগোল্লা একেবাৰে নাফাটে এতিয়া চাহ খোৱা চামুচখনেৰে মই 1 চামুচ কৰ্ণফ্ল'ৰ লৈছোঁ কৰ্ণফ্ল'ৰখিনি একেবাৰে ফুলকৈ লোৱা নাই চাওঁ আঙুলিটোৱে এইদৰে লগাই চাব একে সমানকৈ ল'ব চামুচখনত একেবাৰে ফুলকৈ নিদিব কৰ্ণফ্ল'ৰখিনি মই চানাখিনি দিম কৰ্ণফ্ল'ৰখিনি দিলে একেবাৰে ৰসগোল্লাবিধ নাফাটে আৰু একেবাৰে কোমল হ'ব সুন্দৰ ৰসগোল্লা হ'ব এইটো টিপছ ফ'ল' কৰিব আপোনালোকে এতিয়া মই চানাখিনি 10 মিনিট আগতে মুঠি লৈছিলোঁ এতিয়া কৰ্ণফ্ল'ৰখিনি দি আকৌ 5 মিনিট মুঠি ল'ম একেবাৰে আকৌ আগৰ ধৰণে মুঠি ল'ব কৰ্ণফ্ল'ৰখিনি চানাখিনিৰ লগত মিক্স হৈ যাব লাগিব এইদৰে চাওক এইদৰে মুঠি থকাৰ পিছত আপোনালোকৰ 15 মিনিট মই টোটেল মুঠিছোঁ এয়া আপোনালোকৰ তাৰপিছত চানাখিনি একেবাৰে মিহি হৈ যায় এইদৰে চাওক লাডু হৈ যায় আৰু এইদৰে সৰু সৰু মই লাডু বনাই ল'লোঁ মই 1 লিটাৰ গাখীৰ পৰা মই 10টা লাডু বনাই লৈছোঁ ইয়াতকৈ আপোনালোকে সৰু কৰিব পাৰে মই 10টা জোখৰ ৰাখি দিছোঁ এতিয়া এটা এটাকৈ মই লাড়ু বনাই যাম দুইখন হাতৰ তলুৱাৰ মাজত এইদৰে লাহে লাহে কোমল হাতে কৰিব আলসুৱা হাতে বেছি হেঁচি নিদিব ঘূৰাই থাকিলে ধুনীয়া এটা সুন্দৰ লাড়ু হৈ যাব আৰু চাব যাতে লাড়ুটো ক্ৰেক হৈ নাথাকে অলপো আঁচ আঁচ হৈ নাথাকে আঁচ আঁচ হৈ থাকিলে আপোনালোকৰ ৰসগোল্লাবিধ ফাটি যাব চেনি ৰসত দিলে এয়া চাওক মোৰ হৈ গৈছে এতিয়া মই আকৌ এটা কৰি দেখুৱাইছোঁ আপোনালোকক এইদৰে চাওক এইদৰে যদি লাড়ুখিনি বনাওঁতে আপোনালোকৰ ফাটি যায় তেতিয়াহ'লে আকৌ অলপ সময় মুঠি ল'ব
মাত্ৰ আপোনালোকৰ লাৰুখিনি আঁচ হৈ থাকিবলৈ নিদিব আঁচ নহ'লে আপোনালোকৰ ৰসগোল্লাখিনি একেবাৰে সুন্দৰভাৱে হৈ আহিব এতিয়া মোৰ গোটেইখিনি ৰেডি হৈ গৈছে লাৰু বনাই এইদৰে এতিয়া এটা কেৰাহী লৈ মই চাহ খোৱা কাপটোৰে 1 কাপ চেনি দিছোঁ এতিয়া চেনিখিনি দি লৈ মই ইয়াত এই চাহ খোৱা কাপটোৰে মই 6 কাপ পানী দিম আপোনালোকে ভাবিছে চাগে ইমানখিনি পানী কিয় দিছোঁ কাৰণ মই ইয়াত ৰসগোল্লাখিনি সিজাম সেইকাৰণে ইয়াত যদি টাৰ হৈ যায় আমাৰ ৰসগোল্লাখিনি বেয়া হৈ যাব সেই বেছিকৈ পানীখিনি ইয়াত এড কৰিব লাগে ৰসগোল্লা বনালে গেছটো আপোনালোকে হাই কৰি ৰাখিব পাৰে এতিয়া মই ইয়াত চেনিখিনি গলি গৈছে এতিয়া মই এই চেনি পানীখিনি যদি আপোনালোকৰ লেতেৰা হৈ থাকে তেতিয়াহ'লে মই এটা টিপছ দিম এই টিপছটো হৈছে এচামুচ আপোনালোকে গাখীৰ ইয়াত দি দিব তেতিয়া আপোনালোকৰ যিখিনি চেনি পানী লেতেৰা গেট আছে সেইখিনি গোটেইখিনি উঠি আহিব ওপৰলৈ এয়া চাওক মোৰ চেনি পানীখিনি অলপ লেতেৰা আছিলে চেনিখিনি এতিয়া মই ইয়াৰ গেটখিনি আঁতৰাই ল'ম এতিয়া মই এই চেনি পানীখিনি 3টা ইলাইচি এড কৰিম ফ্লেভাৰৰ কাৰণে এইটো অপচনেল হয় এতিয়া মই ইয়াত ৰসগোল্লা বলখিনি দি দিম এইদৰে এটা এটাকৈ দিছোঁ চাওক গোটেইখিনি একেলগে ঢালি নিদিব এটা এটাকৈ দিব অলপ সময় ৰৈ দিব মোৰ ৰসগোল্লা বলখিনি গোটেইখিনি দি হৈ গৈছে এতিয়া 5 মিনিটৰ বাবে মই ঢাকোন লগাই দিম 5 মিনিটৰ বাবে ঢাকোনখন একেবাৰে নুখুলিব এইদৰে উতলি থাকিবলৈ দিব হাই ফ্লেমত ৰাখিব গেছটো আপোনালোকে এয়া চাওক আপোনালোকৰ ৰসগোল্লাখিনি ডাঙৰ হৈ আহিব দেখিবই এয়া চাওক মোৰ ডাঙৰ হৈ আহিছে ৰসগোল্লাখিনি এতিয়া 5 মিনিটৰ পিছত মই ঢাকোন খুলি দেখুৱাই দিছোঁ এয়া চাওক কিমান ডাঙৰ হৈ গ'ল চাওক কিমান সুন্দৰ ৰসগোল্লা হৈছে দেখিছেনে বাৰু আপোনালোকেও এইদৰে ৰসগোল্লা বনাব পাৰিব একেবাৰে সহজ হয় মাত্ৰ আপোনালোকে ফলো কৰিলেই হ'ল টিপছ কিটা এয়া চাওক আপোনালোকে কিন্তু লৰাই নিদিব হাতাখনে ওপৰৰ পৰা এইদৰে চেনি পানী অলপ অলপ দি দিলেই হয় মই এটা দাঙি দেখুৱাই দিছোঁ আপোনালোকক এতিয়া আকৌ মই 10 মিনিটৰ বাবে ঢাকোন লগাই দিম আপোনালোকৰ ৰসগোল্লাখিনি এতিয়া সিজিছে নে নাই চাবলৈ 10 মিনিটৰ পিছত মই এয়া পানী দিছোঁ পানী দি ৰসগোল্লা এটা দি দিছোঁ চাওক তললৈ ডুব গুচি গৈছে মোৰ ৰসগোল্লাখিনি সিজি গৈছে এতিয়া মই ৰসগোল্লাখিনি কাঢ়ি ল'ম এয়া মই আইচৰ টুকুৰা লৈছিলোঁ ঠাণ্ডা পানী ইয়াত দি দিব আইচৰ টুকুৰা মই এই কাৰণে ব্যৱহাৰ কৰিছোঁ যে ৰসগোল্লাখিনি আপোনালোকৰ কিছুমানৰ এই পানী পা উঠোৱাৰ পিছত ৰসৰ পা উঠোৱাৰ পিছত সৰু হৈ যায় যদি আপোনালোকে ঠাণ্ডা পানী ৰসগোল্লাখিনি দি দিয়ে কুকিঙৰ পৰা লগে লগে আনি আপোনালোকৰ কুকিং প্ৰচেছটো সেইখিনিতে ষ্টপ হৈ যাব আৰু ৰসগোল্লাখিনি একে সাইজৰ ৰখি যাব এয়া দেখিছে মই ৰসগোল্লাখিনি ৰসত থকা নিচিনাই হৈ আছে এয়া ঠাণ্ডা পানীত এয়া চাওক মই চেপি দেখুৱাই দিছোঁ আকৌ যদি আপোনালোকে ৰস পানীখিনি দি দিয়ে এয়া আকৌ একে সাইজৰ হৈ যায় কিমান স্পঞ্জি হৈছে দেখিছেনে একেবাৰে আপোনালোকৰ দোকানৰ দৰে হৈ যাব ৰসগোল্লা এইদৰে বনালে পানীখিনিৰ পৰা এইদৰে চেপি চেপি ৰসলৈ দিছোঁ পানীখিনি পৰা ভালদৰে চেপি দিব এয়া চাওক আকৌ একে সাইজত আহি যায় আপোনালোকেও হোটেলৰ দৰে একদম ফুলা ফুলা এইদৰে ৰসগোল্লা হ'ব মাত্ৰ টিপছ কিটা আপোনালোকে ফলো কৰিব একেবাৰে হোটেলৰ দৰে হ'ব এয়া চাওক মই এতিয়া চেনি পানীখিনি ইয়াত দি দিছোঁ চেনি পানীখিনিও ঠাণ্ডা হৈ গৈছে ৰসগোল্লাখিনি এইদৰে ৰসতে মই ডুবাই ৰাখিম আপোনালোকে অভাৰনাইটো ৰাখি দিব পাৰে মই এয়া 3 ঘণ্টাৰ কাৰণে ৰাখি দিছোঁ ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই